মই লিখা কবিতা শুনিছোঁ তুমি নপঢ়া। কিয় বাৰু পঢ়িবা, মই যে কবি নহয়। তোমাৰ মন জোৰ পৰিবলৈ মইতো ফাগুনৰ পছোৱা নহয়। মই বহাগৰ নহয় বলিয়াবান তোমাৰ হৃদয় ধুবলৈ। মই আখলৰ জুই নহয় তোমাক উত্তাপ দিবলৈ। মই ধতুৰা ফুল বন্ধু যাৰ পৰিচয় জানা 20 গজ। নপঢ়িবা তুমি মোৰ কবিতা, তোমাৰ ঘৃণা উপজিব। দলিয়াই দিয়া কবিতা টুকুৰা ভুলতে পঢ়ি যে পাবা। পৰিচয় নিদিবা আনৰ আগত, তুমি লাজত পৰিবা। মই পৰিচয়বিহীন এক যাযাবৰ, পৰিত্যক্ত গৃহৰ এক আলমাৰী।